নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিসকাস কৰিছিলো about present participle আৰু আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম past participle বিষয়ে যদি আপোনালোকে present participle ভিডিঅ'টো চোৱা নাই সেই ভিডিঅ'টোৰ লিংক মই ওপৰৰ আই বুটামৰ তলৰ ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে চাই ল'ব পাৰিব present participle ভিডিঅ'টোৰ পৰা আমি গম পাই আহিলো যে ভাৰ্ববোৰ আমি এজ এ এডজেক্টিভ হিচাপেও বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো present participle আমি কি কৰিছিলো ভাৰ্বৰ লগত ing যোগ কৰিছিলো মানে ভাৰ্বৰ যেটো জিৰান ফৰ্ম টু আমি এজ এ এডজেক্টিভ হিচাপে বাক্যবোৰত ব্যৱহাৰ কৰিছিলো আজি হল past participle আমি সাম ভাৰ্বৰ থাৰ্ড ফৰ্ম আপোনালোকে ভাৰ্বৰ থাৰ্ড ফৰ্ম নিশ্চয় বুজি পায় সো ভাৰ্বৰ থাৰ্ড ফৰ্মবোৰ কেনেদৰে আমি এডজেক্টিভ হিচাপে বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আৰু বাক্যবোৰে তেতিয়া কি অৰ্থ প্ৰকাশ কৰে গতিকে সহজে আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম এক্সাম্পলৰ সহায়ত বুজাই দিবলৈ যত্ন কৰিম আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আমি যেতিয়া কোনো এটা বাক্যত ভাৰ্বৰ থাৰ্ড ফৰ্ম এজ এ এডজেক্টিভ হিচাপে ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব সেই ভাৰ্বৰ থাৰ্ড ফৰ্মটোৱে কোনো নাউন বা প্ৰনাউনৰ বিষয়ে বৰ্ণনা কৰিব লাগিব সেই ভাৰ্বৰ থাৰ্ড ফৰ্মটোৰ পাছতে যেটো নাউন বা প্ৰনাউন থাকে সেই নাউন বা প্ৰনাউনটোৰ বিষয়ে ভাৰ্বৰ থাৰ্ড ফৰ্মটোৱে বৰ্ণনা কৰিব আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম যেতিয়া এজ এ এডজেক্টিভ হিচাপে ব্যৱহাৰ কৰিব তেনে ক্ষেত্ৰত সেই ভাৰ্বৰ থাৰ্ড ফৰ্মটোৱে কুহেই একচনটো বা নাউনটোৰ যেটো কাম সেই কামটো কমপ্লিট হোৱা বুজাব সো মই ইয়াত আপোনালোকে বোৰ্ডত দেখিছে যে ষ্টলেন মোবাইল মানে চুৰ হোৱা মোবাইল বুলি ক'বলৈ যাওঁতে আমি কি কম ষ্টলেন মোবাইল মানে চুৰ কৰা কামটো কমপ্লিট হ'ল কাৰণে আপুনি ষ্টলেন মোবাইল বুলি ক'ব পাৰিছে সো তেনেদৰে অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁতে আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগে সো কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক আপোনালোকে সহজে বুজিব পাৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে he gave me তেওঁ মোক দিছিল কি দিছিল a stolen mobile এটা চুৰ কৰা মোবাইল হি মোক এটা চুৰ কৰা মোবাইল দিছিল সো চুৰ কৰা কামটো কমপ্লিট হ'ল চুৰ কৰি তেওঁ মোবাইলটো লৈ আহিলে তাৰ পিছতে মোক দিছে সো ইয়াৰ আগৰ ভিডিঅটো যেটো প্ৰেজেন্ট পাৰ্টিসিপলৰ ভিডিও আছিল তাত মই প্ৰথম এক্সাম্পলটো কৈছিলো যে she was standing near the burning house তাই জ্বলি থকা ঘৰটোৰ কাষত আছে মানে ঘৰটোৰ বিষয়ে বৰ্ণনা কৰিছে ঘৰটো জ্বলি আছে ঘৰটো যেটো জ্বলা কামটো শেষ হোৱা নাই ধৰক ঘৰটো জ্বলি শেষ হ'ল তাৰ পিছত তাই ঘৰটোৰ কাষত থিয় হৈ আছে তেতিয়া আপুনি কি ক'ব তেতিয়া আমি ক'ব লাগিব যে she was standing near the burnt house তেতিয়া বাক্যটোৰ অৰ্থ হ'ল তাই থিয় হৈ আছিল ক'ত থিয় হৈ আছিল জ্বলা ঘৰটোৰ কাষত মানে ঘৰটো জ্বলা কামটো শেষ হ'ল সো তেনেকুৱা ক্ষেত্ৰত near the burnt house বুলি আমি ক'ব লাগিব এই তেনেধৰণে আমি ইয়াত stolen মোবাইল চুৰ কৰা মোবাইলটো এটা চাওক এই ষ্টিলৰ থাৰ্ড ফৰ্ম ষ্টলেনে কি কৈছে এই মোবাইলৰ বিষয়ে বৰ্ণনা কৰিছে মোবাইলটো কি চুৰ হোৱা মোবাইল সো চুৰ হোৱা মোবাইল বুলি ক'বলৈ যাওঁতে আমি ষ্টলেন মোবাইল ব্যৱহাৰ কৰিলো এনেদৰে আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম এজ এ এডজেক্টিভ হিচাপে বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she sold the torn shirt বাক্যটো কি she sold তাই বেচিছিল কি বেচিছিল the torn shirt torn মানে কি ফটা tear মানে ফলা সো torn মানে ইয়াত বুজাইছে ফটা চুলাটো তাই ফটা চুলাটো বেচিছিল বুলি ক'বলৈ যাতে আমি বাক্যটো ক'লো she sold the torn shirt ফটা চুলাটো এই চুলাটোৰ বিষয়ে বৰ্ণনা কৰিলে এই শাৰ্টটোৰ বিষয়ে বৰ্ণনা কৰিলে শাৰ্টটো কেনেকুৱা ফটা কামটো কমপ্লিট হৈছে সো তেতিয়া আমি ক'লো torn shirt she sold the torn shirt তাই ফটা চুলাটো বিক্ৰী কৰিছিল নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে she is married এইটো চাওক মেৰিৰ থাৰ্ড ফৰ্ম আমি মেৰিড ক'লো she is married তাই বিবাহিত এই বাক্যটো কি কৈছে she is married মানে হ'ল তাইৰ যেটো ষ্টেট অফ বিইং হয় তাইৰ যেটো অৱস্থা হয় তাইৰ যেটো অৱস্থিতি হয় তাইৰ যেটো স্থিতি হয় তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি she is married বুলি ক'লো এই married টু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো আমি ক'লো she is married তাই বিবাহিত এই married টু ভাৰ্বৰ থাৰ্ড ফৰ্ম হলেও এই তাইৰ বিষয়ে বৰ্ণনা কৰিলে কেনেদৰে বৰ্ণনা কৰিলে
তাইৰ অৱস্থিতিৰ বিষয়ে ক'লে তাই বৰ্তমান স্থিতি কি তাৰ বিষয়ে ক'লে সো ইয়াৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক এটা এক্সাম্পল দিছিলো যে I am done এই এক্সাম্পলটো আপোনালোকক মই দিছিলো এই এক্সাম্পলটো একে অৰ্থই প্ৰকাশ কৰিছে I am done মানে মোৰ done মানে কি do মানে কৰা done মানে হৈ গল মোৰ হৈ গল সো I am done মানে এই done টোৱে I টোৰ বিষয়ে বৰ্ণনা কৰিছে কি কৈছে I am done মোৰ হৈ গল বুলি কওঁতে মানে মোৰ অৱস্থিতিৰ বিষয়ে ক'লো মই কি অৱস্থাত আছো মোৰ হৈ গল তুমি কামটো কৰিলানে I am done মোৰ হৈ গল সো তেনেকুৱা ক্ষেত্ৰত মোৰ যেটো ষ্টেট অফ বিং হয় তাৰ বিষয়ে আমি ক'বলৈ যাওঁতে আমি I লগত বা যিকোনো সাবজেক্টৰ লগত be verb ইউজ কৰিম আৰু যেটো অৰ্থ প্ৰকাশ কৰিব বিচাৰে যেটো এডজেক্টিভ দৰকাৰ হয় সেই এডজেক্টিভটোৰ মতে ভাৰ্বৰ থাৰ্ড ফৰ্মটো ব্যৱহাৰ কৰিব তেনেদৰে আমি বিভিন্ন বাক্য ক'ব পাৰো আমি ক'ব পাৰো I am tired মই ভাগৰুৱা মোৰ অৱস্থিতিৰ বিষয়ে কৈছো I am tired মই ভাগৰুৱা I am exhausted মানে মই খুব ভাগৰুৱা অতি ভাগৰুৱা তেনেকুৱা ক্ষেত্ৰত কম I am exhausted I am excited মই খুব এক্সাইটেড হৈ আছো সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো I am excited মোৰ অৱস্থিতিৰ মোৰ মানসিক অৱস্থাৰ বিষয়ে মই এই বাক্যবোৰৰ দ্বাৰা বৰ্ণনা কৰিব পাৰো আৰু এই বাক্যবোৰত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিছো বাক্যবোৰত সাবজেক্টৰ স্থানত যেটো নাউন বা প্ৰনাউন ইউজ হৈছে সেই নাউন বা প্ৰনাউনটোৰ বিষয়ে বৰ্ণনা কৰিবৰ বাবে সো আমি ভাৰ্বৰ থাৰ্ড ফৰ্মবোৰ সাবজেক্টিভ স্থানতো ব্যৱহাৰ কৰিব পাৰো আপোনালোকে এনে ধৰণৰ বিভিন্ন বাক্য হয়তো নিউজ পেপাৰ আদিত পঢ়িবলৈ পাইছে বা কোনোবাই কোৱা হলো আপোনালোকে নিশ্চয় শুনিবলৈ পাইছে সো কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পল চাওক সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে a married lady সো বাক্যটো চাওক কি কৈছে a married lady scolded the boy এগৰাকী বিবাহিত মহিলাই লৰাজনক গালি পাৰিছিল a married lady এই লেডি গৰাকীৰ বিষয়ে বৰ্ণনা কৰিলে লেডি গৰাকী কি বিবাহিত সো বিবাহিত লেডি গৰাকীৰ বিষয়ে বৰ্ণনা কৰোঁতে আমি married ভাৰ্বটো ব্যৱহাৰ কৰিলো আমি কলো a married lady এগৰাকী বিবাহিত মহিলাই scolded the boy লৰাজনক গালি পাৰিছিল সো মহিলা গৰাকী কি মহিলা গৰাকী বিবাহিত এনেদৰে আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম সাবজেক্টিভ স্থানতো ব্যৱহাৰ কৰিব পাৰো নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে the boy arrested yesterday লৰাজন যিজনক যোৱাকালি এৰেষ্ট কৰা হৈছিল সো এই বাক্যটো আমি এনেদৰে ক'ব পাৰো the boy who was arrested yesterday এটো হ'ব নাউন ক্লজ সো নাউন ক্লজ এডজেক্টিভ ক্লজ বা এডভাৰ্ব ক্লজৰ ওপৰত মই এটা তিনটা ডিটেইলছ ভিডিও বনোৱা আছে সেই ভিডিও কেটাৰ লিংকো মই ডেসক্ৰিপচন বক্স ওপৰৰ আই বুটামত দি দিবলৈ যত্ন কৰিম আপোনালোকে চাই ল'ব পাৰিব সো ইয়াত আমি পাৰ্টিসিপল হিচাপে ব্যৱহাৰ কৰিছো past participle the boy arrested yesterday লৰাজন যিজনক যোৱাকালি এৰেষ্ট কৰা হৈছিল the boy arrested yesterday লৰাজন যিজনক যোৱাকালি এৰেষ্ট কৰা হৈছিল tried to talk to his parents মাক দেউতাকৰ লগত কথা পাতিবলৈ যত্ন কৰিছিল the boy arrested yesterday tried to talk to his parents আপোনালোকে সিচুৱেচনটো বুজি ল'ব যেটো সিচুৱেচনত আপোনাৰ দৰকাৰ হৈছে মাৰ খোৱা লৰাটো the boy beaten yesterday লৰাজন যিজনক যোৱাকালি পিটিছিল he went to the police station তেওঁ পুলিশ ষ্টেচনলৈ গৈছিল এনেদৰে আপোনালোকে বাক্যখিনি ক'ব পাৰে আপোনালোকে ক'ব পাৰে যে the man who died in accident মানুহজন যিজন এক্সিডেন্টত মৰিছিল সো আপুনি who died নকৈ আপুনি ক'ব পাৰে যে the man died in accident মানুহজন যিজন এক্সিডেন্টত মৰিছিল তেনেদৰেও আপোনালোকে বাক্যখিনি ক'ব পাৰে বা আপোনালোকে ক'ব পাৰে যে the injured boy sent to the medical the injured boy আঘাতপ্ৰাপ্ত লৰাজনক sent to the medicalলৈ পঠাই দিয়া হৈছিল এনেদৰেও আমি ক'ব পাৰো সো আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো যেতিয়া কোনো এটা কাম হ'ল কোনো এটা নাউনৰ লগত হ'ল বুলি ক'বলৈ যাওঁ সো তেনেকুৱা ক্ষেত্ৰত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম লাষ্ট এটা এক্সাম্পল চাওক লাষ্ট এক্সাম্পলটো কি কৈছে man abused in the park মানুহজন এই মানুহজনৰ বিষয়ে বৰ্ণনা কৰিছে the man টোৰ বিষয়ে বৰ্ণনা কৰিছে কি বৰ্ণনা কৰিছে abused in the park যাক পাৰ্কত গালি পৰা হৈছিল the man who was abused in the park বুলি নকৈ আমি বাক্যটো কলো the man abused in the park মানুহজন যিজনক পাৰ্কত গালি পৰা হৈছিল
committed suicide তেওঁ আত্মহত্যা কৰিছিল এনেদৰে আমি বাক্যবোৰত past participle as a adjective হিচাপে ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে past participle আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে কেনেদৰে ভাৰ্বৰ থাৰ্ড ফৰ্মে adjective হিচাপে বাক্যবোৰত কাম কৰে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব আপোনালোকে ভিডিওবোৰ লাইক কৰি নাযায় শেয়াৰ কৰি নাযায় প্লিজ লাইক কৰক শেয়াৰ কৰক আৰু আপোনালোকৰ যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে প্লিজ কমেন্ট বক্সৰ জৰিয়তে আপোনালোকে মোক জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও